নমস্কার, মই কাছাৰ জিলাৰ উদাৰবন সমষ্টিৰ অন্তৰ্গত অতি পিছপৰা গাঁও জাপিৰবন গাঁৱৰ পৰা মই সদৌ কাছাৰ জিলা আৰু আমাৰ নৈখন গাঁৱৰ ৰাজবংশী সমাজৰ পৰা আপোনাসকলক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ। অহা দেওবাৰে আমাৰ জাপিৰবন গাঁৱত বিশ্ববীৰ শিলাৰায় দিৱস উদযাপন আমি অনুষ্ঠান আহ্বান কৰিছোঁ। আমি গোটেই অসমবাসীক মিডিয়াৰ যোগেদি আমন্ত্ৰণ জনাইছোঁ আপোনাসকলে আমাৰ এই অনুষ্ঠানখনত অংশগ্ৰহণ কৰি সুন্দৰ আৰু সাফল্যমণ্ডিত কৰি তোলাৰ কাৰণে। আমি আমাৰ কাছাৰ জিলাৰ ৰাজবংশী সম্প্ৰদায় লগতে আমাৰ খিলঞ্জীয়া যিমান ভূমিপুত্ৰ আছে সকলো আমি একত্ৰিত হৈ আমি উদযাপন কৰিবলৈ আগবাঢ়িছোঁ। গতিকে আপোনাসকলক আমি মিডিয়াৰ যোগেদি আমন্ত্ৰণ জনালোঁ যে যাতে আমাৰ এই দেওবাৰে অনুষ্ঠানখনত উপস্থিত হৈ আমাৰ এই অনুষ্ঠানখনক সুন্দৰ আৰু সাফল্যমণ্ডিত কৰি তোলাৰ কাৰণে আপোনালোকক বিনম্ৰভাৱে আহ্বান জনালোঁ। ধন্যবাদ, নমস্কাৰ। হয়তো কাছাৰ জিলাৰ কোচ ৰাজবংশী সকলৰ তৰফৰ পৰা মোৰ বিনম্ৰ অনুৰোধ, অহা 5 ফেব্ৰুৱাৰী দেওবাৰে কাছাৰ জিলাৰ জাপিৰবন গাঁৱত 513তম মহাবীৰ বিশ্ববীৰ শিলাৰায় দিৱস উদযাপন কৰিবলৈ আমি মনস্থ কৰিছোঁ। গতিকে মই আদৰণি কমিটিৰ সম্পাদক হিচাপে মই গোটেই কাছাৰ জিলাৰ প্ৰতি জনগোষ্ঠীৰ লোকসকলক সকলো জনগোষ্ঠীৰ লোকসকলক মই বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ আপোনাসকলে সেই অনুষ্ঠানত উপস্থিত হৈ আমাৰ অনুষ্ঠানখন সাফল্যমণ্ডিত কৰাৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। আপোনাসকলে আমাক সহায় সহযোগ কৰাৰ কাৰণে অনুৰোধ কৰিলোঁ।